হেল্ল' এভৰিৱান ৱেলকাম বেক টু আছামি ষ্টাডি হাব আজিৰ ভিডিঅ'ত পুনৰ এ ডি আৰ ই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এক্সামৰ বাবে আৰু আছাম পুলিচ এক্সামৰ বাবে ইম্পৰ্টেণ্ট কুৱেশ্যনৰ পাৰ্ট ফিফটিন লৈ আহিছোঁ আপোনালোকে যদি আগৰ পাৰ্টখিনি চাব বিচাৰে তেন্তে ভিডিঅ' ডিছক্ৰিপশ্যনত প্লে'লিষ্টৰ লিংক দিয়া আছে চাব পাৰিব আজিৰ প্ৰথম প্ৰশ্ন হৈছে হুইচ ইজ দ্য লাৰ্জেষ্ট গ্লেছিয়াৰ ইন ইণ্ডিয়া ভাৰতৰ আটাইতকৈ ডাঙৰ হিম্বা কোনটো শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ছিয়াচেন ছিয়াচেন ভাৰতৰ আটাইতকৈ ডাঙৰ হিম্বা চিয়াচেন হিম্বা হিমালয়ৰ কাৰাকোম ৰেঞ্জত অৱস্থিত নেক্সট কুৱেশ্যন হুইচ ৰোড ইন আছাম কানেক্ট ইণ্ডিয়া উইথ ম্যানমাৰ এন চাইনা অসমৰ কোনখন পথে ভাৰতক ম্যানমাৰ আৰু চীনৰ সৈতে সংযোগ কৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ষ্টীলৱেলছ ৰোড অসমৰ ষ্টীলৱেলথ ৰোডে ভাৰতক ম্যানমাৰ আৰু চীনৰ সৈতে সংযোগ কৰে ষ্টিলৱেলথ ৰোডক প্ৰথমে লিডু ৰোড নামেৰে জনা গৈছিল আমেৰিকান সৈন্যবাহিনীৰ জেনেৰেল ভিনেগাৰ জুই ষ্টিলৱেলৰ প্ৰতি সন্মান জনাই এই পট্টীৰ নামাকৰণ কৰা হৈছিল ষ্টিলৱেট ৰ'ড নামেৰে নেক্সট কুৱেশ্যন হুইচ ডিষ্ট্ৰিক্ট অৱ আছাম হেজ দ্য হায়েষ্ট ফৰেষ্ট কভাৰ এৰিয়া অসমৰ কোনখন জিলাত সৰ্বাধিক বনাঞ্চল আছে শুদ্ধ উত্তৰ অপশ্যন বি ডিমা হাছাও জিলাত অসমৰ ডিমা হাচাও জিলাত সৰ্বাধিক বনাঞ্চল আছে নেক্সট কুৱেশ্যন ইন হুইচ এমং দ্য ফলিং ষ্টেট দ্য ষ্ট্ৰপিক অফ কেঞ্চাৰ এণ্ড ষ্টেণ্ডাৰ্ড টাইম মেৰিডিয়ান অফ ইণ্ডিয়া মিট নিম্নলিখিত কোনখন ৰাজ্যত কৰ্কটক্ৰান্তি ৰেখা আৰু ভাৰতৰ মানস সময় মেৰিডিয়ান ৰেখা মিলিত হয় শুদ্ধ উত্তৰ অপশ্যন বি ছত্তিশগড় জিলাত ট্ৰপিক অফ কেঞ্চাৰ অৰ্থাৎ কৰ্কটক্ৰান্তি ৰেখা ভাৰতৰ আঠখন ৰাজ্যৰ মাজেৰে পাৰ হয় ৰাজ্যসমূহ হৈছে ৰাজস্থান গুজৰাট মধ্য প্ৰদেশ ছত্তিশগড় ঝাৰখণ্ড ৱেষ্ট বেংগল ত্ৰিপুৰা আৰু মিজোৰাম আৰু ভাৰতৰ ষ্টেণ্ডাৰ্ড টাইম মেৰিডিয়ান অৰ্থাৎ মানস সময় মেৰিডিয়ান ৰেখা পাৰ হয় পাঁচখন ৰাজ্যৰ মাজেৰে ৰাজ্যসমূহ হৈছে উত্তৰ প্ৰদেশ মধ্য প্ৰদেশ ছত্তিশগড় উৰিষ্যা আৰু অন্ধ্ৰপ্ৰদেশ আৰু এই দুয়োখন ৰেখা মিলিত হয় ছত্তিশগড়ত নেক্সট কুৱেশ্যন ডিউৰিং হুছ ৰেইন ডিড ফাঁহিয়ান কাম টু ইণ্ডিয়া কাৰ শাসনকালত ফাঁহিয়ান ভাৰতলৈ আহিছিল শুদ্ধ উত্তৰ অপশ্যন বি চন্দ্ৰগুপ্ত দ্বিতীয় চন্দ্ৰগুপ্ত দ্বিতীয় শাসনকালত ফাঁহিয়ান ভাৰতলৈ আহিছিল নেক্সট কুৱেশ্যন হুইজ দ্য অথৰ অফ এলহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন এলাহাবাদ স্তম্ভ শিলালিপিৰ লেখক কোন শুদ্ধ উত্তৰ অপশ্যন বি হৰিছেন হৰিচেন এলাহাদ স্তম্ভ শিলালিপিৰ লেখক আছিল আৰু তেওঁ সমুদ্ৰগুপ্তৰ ক'ৰ্ট পইট আছিল নেক্সট কুৱেশ্যন শিৱদৌল ৱাজ কনষ্ট্ৰাক্টেড বাই হুইজ কুইন শিৱদল কোন আনে নিৰ্মাণ কৰিছিল শুদ্ধ উত্তৰ অপশ্য়ন বি অম্বিকা কুঁৱৰী স্বৰ্গদেউ শিৱসিংহৰ পত্নী অম্বিকা কোঁৱৰীয়ে শিৱদৌল নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন আছামিছ ৱাজ মেড দ্য অফিচিয়েল লেংগুৱেজ অব দ্য আহোম ক'ৰ্ট ডিউৰিং দ্য ৰুল অফ কাৰ শাসনকালত অসমীয়াক আহোম দৰবাৰৰ চৰকাৰী ভাষা কৰা হৈছিল শুদ্ধ উত্তৰ অপশ্যন চি প্ৰতাপ সিংহ স্বৰ্গদেউ প্ৰতাপ সিংহৰ শাসনকালত অসমীয়াক আহোম দৰবাৰৰ চৰকাৰী ভাষা কৰা হৈছিল নেক্সট কুৱেশ্যন হুইচ ট্ৰেবুটৰী অৱ ব্ৰহ্মপুত্ৰ ইজ দ্য লাৰ্জেষ্ট ব্ৰহ্মপুত্ৰৰ কোনখন উপনদী আটাইতকৈ ডাঙৰ শুদ্ধ উত্তৰ অপশ্যন ডি সোৱণশিৰি ব্ৰহ্মপুত্ৰৰ সোৱণশিৰি উপনদী আটাইতকৈ ডাঙৰ হয় নেক্সট কুৱেশ্যন হুইচ অব দ্য ফলিং আৰ নট কল্ড টেৰিষ্টাইল প্লেনেট নিম্নলিখিত কোন গ্ৰহক টেৰিষ্টাইল গ্ৰহ বুলি কোৱা নহয় অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি বৃহস্পতি বৃহস্পতি গ্ৰহক টেৰিষ্টাইল গ্ৰহ বুলি কোৱা নহয় সৌৰজগতৰ গ্ৰহসমূহ আমি দুটা ভাগত ভগাব পাৰোঁ প্ৰথমটো ভাগ হৈছে ইনাৰ অ'ৰ টেৰিষ্টাইল প্লেনেট অৰ্থাৎ আভ্যন্তৰীণ গ্ৰহ আৰু দ্বিতীয়টো হৈছে আউটাৰ প্লেনেট অ' জুভিয়ান প্লেনেট অৰ্থাৎ বাহ্যিক গ্ৰহ বা গেছিয় গ্ৰহ সৌৰজগতৰ আভ্যন্তৰীণ গ্ৰহসমূহ হৈছে মাৰ্কিউৰি ভিনাছ আৰ্থ এণ্ড মাৰ্চ আৰু আউটাৰ প্লেনেটসমূহ হৈছে জুপিটাৰ চেটাৰ্ণ ইউৰিনাছ আৰু নেপচুন নেক্সট কুৱেশ্যন ডাকান পেছেজ ইজ ল'কেটেড বিটুইন ডাংকান প্ৰণালী কাৰ মাজত অৱস্থিত শুদ্ধ উত্তৰ অপশ্যন এ চাউথ এণ্ড লিটিল আন্দামান ডাংকান প্ৰণালী চাউথ আৰু লিটিল আন্দামানৰ মাজত অৱস্থিত নেক্সট কুৱেশ্যন দ্য ল'গ' অফ আছাম সাহিত্য সভা ৱাজ ডিজাইন বাই অসম সাহিত্য সভাৰ প্ৰতীকটো কোনে আঁকিছিল শুদ্ধ উত্তৰ অপশ্যন বি যুগল দাস অসম সাহিত্য সভাৰ প্ৰতীকটো যুগল দাসে আঁকিছিল আৰু এই প্ৰতীকটো ঊনৈছশ ষাঠি চনৰ আঠাইছ অক্টোবৰত গ্ৰহণ কৰা হৈছিল নেক্সট কুৱেশ্যন ইন হুইচ য়াৰ গোপাল কৃষ্ণ গোখলে ফাউণ্ডেড ছাৰ্ভেন্টছ অৱ ইণ্ডিয়া ছ'চাইটি গোপাল কৃষ্ণ গোখলে কোন বছৰত ছাৰ্ভেণ্টছ অৱ ইণ্ডিয়া ছ'চাইটি প্ৰতিষ্ঠা কৰিছিল শুধ উত্তৰ অপশ্যন ডি নাইনটিন অ' ফাইভ ঊনৈছশ পাঁচ চনত গোপাল কৃষ্ণ গোখলে ইণ্ডিয়া ছ'চাইটি প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যন উস্তাদ বিছমিল্লা খান ৱাজ এছ'চিয়েটেড উইথ হুইচ মিউজিকেল ইনষ্ট্ৰুমেণ্ট উস্তাদ বিছমিল্লা খান কোনবিধ বাদ্যযন্ত্ৰৰ সৈতে জড়িত আছিল শুদ্ধ উত্তৰ অপশ্যন বি চেহেনাই উস্তাদ বিছমিল্লা খান চেহেনাই বাদ্যযন্ত্ৰৰ সৈতে জড়িত আছিল নেক্সট কুৱেশ্যন হুইচ অব দ্য ফলয়িং এৰিয়া ইন আছাম ইজ ন'ন ফৰ ৱাইল্ড হৰ্ছেছ অসমৰ নিম্নলিখিত কোনটো এলেকা বনৰীয়া ঘোঁৰাৰ বাবে জনাজাত শুদ্ধ উত্তৰ অপশ্যন বি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং হেজ বিকাম দ্য ফাৰ্ষ্ট ডেড ইন ইণ্ডিয়া টু ষ্টাৰ্ট দ্য কাষ্ট বেজ চেঞ্চাৰ্ছ ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী নিম্নলিখিত কোনখন দুহেজাৰ তেইছ চনত জাতিভিত্তিক লোকপিয়ল আৰম্ভ কৰা ভাৰতৰ প্ৰথমখন ৰাজ্য হৈছে শুদ্ধ উত্তৰ অপশ্যন বিহাৰ বিহাৰ ৰাজ্য দুহেজাৰ তেইছ চনত জাতিভিত্তিক লোকপিয়ল আৰম্ভ কৰা প্ৰথমখন ৰাজ্য হৈছে নেক্সট কুৱেশ্যন চানিয়া মিৰ্জা ইজ ৰিলেটেড টু হিছ্পৰ্ট চানিয়া মিৰ্জা কোনটো খেলৰ সৈতে সম্পৰ্কিত শুদ্ধ উত্তৰ অপশ্যন ডি টেনিছ খেলৰ সৈতে ছানিয়া মিৰ্জা টেনিছ খেলৰ সৈতে সম্পৰ্কিত নেক্সট কুৱেশ্যন তিন বিঘা কৰিডৰ ইজ ল'কেটেড অন দ্য বৰ্ডাৰ অফ হুইচ টু কাণ্ট্ৰিজ তিন বিঘা কৰিডৰ কোন দুখন দেশৰ মসীমাত অৱস্থিত শুদ্ধ উত্তৰ অপশ্যন ডি বাংলাদেশ এণ্ড ইণ্ডিয়া তিনি বিঘা কৰিডৰ বাংলাদেশ আৰু ইণ্ডিয়াৰ মাজত অৱস্থিত নেক্সট কুৱেশ্যন আত্মানুসন্ধান ইজ দ্য অট'বায়োগ্ৰাফি ৰিটেণ্ড বাই আত্মুসন্ধান আত্মজীৱনী কাৰ দ্বাৰা ৰচিত শুদ্ধ উত্তৰ অপশ্যন এ হোমেন বৰগোহাঁই আত্মানুসন্ধান আত্মজীৱনী হোমেন বৰগোহাঁইৰ দ্বাৰা ৰচিত লাষ্ট কুৱেশ্যন হুইচ ৱাছ দ্য ছেকেণ্ড ফিল্ম ডাইৰেক্টেড বাই জ্যোতিপ্ৰসাদ আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বাৰা ৰচিত দ্বিতীয়খন চলচ্চিত্ৰ কোনখন আছিল শুদ্ধ উত্তৰ অপশ্যন এ ইন্দ্ৰমালতী ইন্দ্ৰমালতী ঊনৈছশ ঊনচল্লিছ চনত মুক্তি পাইছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰথমখন চলচ্চিত্ৰ জয়মতী ঊনৈছশ পঁয়ত্ৰিছ চনত মুক্তি পাইছিল ইয়াৰ আগৰ বিৰিত আপোনালোকক সোধা প্ৰশ্ন আছিল হোৱাট ইজ দ্য হায়েষ্ট মাউণ্টেইন পিক অফ চাউথ ইণ্ডিয়া দক্ষিণ ভাৰতৰ সৰ্বোচ্চ পৰ্বতসৃংগ কি আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি আনামোদী আনামোদী দক্ষিণ ভাৰতৰ সৰ্বোচ্চ পৰ্বত সৃংগ আজিৰ প্ৰশ্ন হু গেভ দ্য ফেমাছ শ্লোগান ডু ৱাৰ দাই কৰিম কিম্বা মৰিম শ্লোগান কোনে দিছিল অপশ্যনছ হৈছে মহাত্মা গান্ধী চৰ্দাৰ বল্লভ ভাই পটেল লাল লাজপত ৰায় ৰবীন্দ্ৰনাথ ঠাকুৰ এই প্ৰশ্নৰ উত্তৰ আপোনালোকে কমেণ্ট কৰি জনাওক